চলি যাই অন্ধ ভূমি বৰ হৰিয়ে সংগে চলে অন্ধ ভাজা অৰণ্য ভিতৰ হৰিয়ে হৰিয়ে ৰাম হৰি বুলি ডাকা সভাখনত হৰিয়ে ৰাম হৰি বুলি ডাকা সভাখনত পিতা আৰু আই পুত্ৰ সেৱা কৰক গ্ৰহণ দীৰ্ঘায়ু বচা সিন্ধু পিতা দৃষ্টিহীন পিতামাতাৰ আচলৰ ধন কচোনো বাচা পিতা কোনো তোৰ মুখেৰে কিমান দূৰ পালোহি আমি পিতা বাচা আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া অৰণ্যৰ মাজত সিন্ধু আই পাছা আই তই আমাৰ জীৱনৰ একমাত্ৰ সম্বল মাতৃ হৈও যে নেদেখিলো নিজ পুত্ৰৰ মুখ কেনে গলি আই বাছা আই কেনে
শাস্তি দিছো বাচা কিমান যে শাস্তি দিছো নহয় নহয় পিতা বাচা নহয় আই তোমালোকে তেনেকৈ নকব বাচা পিতৃ মাতৃৰ চৰণ সেৱা কৰাই জানো পুত্ৰৰ একমাত্ৰ কৰ্তব্য নহয় আপোনালোকৰ সেৱা কৰাই যে মোৰ বাবে কিমান আনন্দৰ কথা আপোনালোকক বুজাও কেনেকৈ সেৱা আই সেৱা কৰাৰো এটা বয়স আছে সিন্ধু এই কোমল বয়সতে তই যে আমাৰ বাবে কিমান কষ্ট কৰিছ সেয়া আমি কেনেকৈ সহ্য কৰোঁ সোণ কেনেকৈ সহ্য কৰোঁ মইনো কি কষ্ট কৰিলো আই তুমি জানো নাজানা বাচা পিতা ধৰ্ম পিতা স্বৰ্গ পিতা হে পৰমত্তৰ তপা যি পিতাৰ বাবে এই বিনন্দীয় সৃষ্টি দেখিলো যি মাতৃয়ে 10 মাহ 10 দিন গৰ্ভত ৰাখি বক্ষৰ অমিতেৰে মোক ডাঙৰ কৰিলে বাচা তাৰ প্ৰতিদান যেন কোনো পুত্ৰ জীৱনত খুজিব পাৰিব নোৱাৰে কেতিয়াও নোৱাৰে বাচা পিতা তই বৰ ডাঙৰ ডাঙৰ কথা ক'বলৈ শিকিলিও বাচা পিতা এৰা জীৱনে শিকাইছে তো যে সময়ত তোৰ সমনীয়াই হাসি ধেমালি ৰং ৰহস্যেৰে জীৱন উপভোগ কৰিছে সেই সময়ত তই আমাক জীয়াই ৰাখিবলৈ জীৱন সংগ্ৰাম কৰিছ হাবিয়ে বননিয়ে ফল মূল বিচাৰিছ দুৱাৰে দুৱাৰে ভিক্ষা মাগিছ কেতিয়াবা ভোকত কেতিয়াবা অনিদ্ৰা তোৰ দিন পাৰ হৈছে যাৰে জহে ৰদে বৰষুণে তেতে বুঢ়ী ইমান কষ্ট কৰি তই আমাক কিয় জীয়াই ৰাখিছ বাচা কিয় পিতা অন্ত হলেও আপোনালোকৰ পৰ্যায়ত থাকি সাহস পাওঁ পিতা বাচা আপোনালোকৰ অবিহনে মই দিনেই নিথৰ হৈ পৰো পিতা বাচা বুলি শুনো যেতিয়া এখানি মাত হিয়া মোৰ হাত পৰি যায় বাচা পিতা বাচা আৰু আই বাচা ব'লা আমি এবে যাওঁ নিজ লক্ষ্যস্থান বল বাচা বল বাচা ৰচুন বাচা পিতা তইতো কৈছিলি আমি এতিয়া দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া বনৰ মাজত কিন্তু কতা শুনা নাই যে কোনো পশু পক্ষীৰ মাত সন্ধিয়া নাবি আহিল নেকি ধৰাৰ বুকুলৈ নহয় পিতা বাচা নুহে সন্ধ্যাৰ সময় পঞ্চবৰ্ষ অনাবৃষ্টিৰ বাবে দুৰ্ভিক্ষই দেখা দিছে অতীত ৰাজ্যত ফল মূল অন্নৰ অভাৱত সকলোতে এৰিছে ৰাজ্য পদাৰ লগতে বনৰ পশু পক্ষীও দেখান্তৰ হৈছে পিতা প্ৰজাসকলে গঞ্জনা কৰিছে যে মহাৰাজ দখলৰ বাবে ৰাজ্যত ঘটিছে যে ঘোৰ মংগল পিতা বাচা আই আমাৰ শ্ৰীফলা আশ্ৰমতো হৈছে নেকি ফল মূলৰ অভাৱ প্ৰিয়ে মোৰ শ্ৰীফল আশ্ৰমতো হোৱা নাই ফল মূলৰ অভাৱ তথাপিতো মনত লাগিছে বেজাৰ
ৰজা দশৰথৰ কুকৰ্মৰ বাবে শান্তিপ্ৰিয় প্ৰজাগণে আজি ভোগিছে নিকৰ। ধিক ধিক দশৰথ, ধিক তোৰ জীৱন। পবিত্ৰ ইচ্ছাটো কুলত জন্মগ্ৰহণ কৰি অপবিত্ৰ কৰিলি বংশক। পিতা তোপালি নৰকক তই উপৰি পুৰুষক। কিয় তই অদ্যাপিও ৰাজদণ্ড কৰি আছ ধাৰণ? শান্ত হওক পিতা, শান্ত হওক। উত্তেজিত নহব পিতা। বলক পিতা, যাও এবে নিজ আশ্ৰমলৈ। বল বাছা, বলা পিতা, বল প্ৰিয়ে, বলা আই। আমি এতিয়া আশ্ৰমলৈ যাওঁ।